অসম আৰক্ষীত নিযুক্তিৰ শাৰীৰিক পৰীক্ষা ৰাজ্যৰ বহুকেইটা স্থানত অনুষ্ঠিত হৈছে এই পৰীক্ষা গুৱাহাটী তেজপুৰ গোলাঘাটকে ধৰি বৰাক উপত্যকাটো শাৰীৰিক পৰীক্ষাৰ বাবে শাৰী পাতিছে শ শ যুৱক যুৱতীয়ে নিযুক্তি হ'বলগীয়া 5,563টা পদৰ বাবে অনুষ্ঠিত হৈছে এই শাৰীৰিক পৰীক্ষা পুৰুষ প্ৰাৰ্থীৰ বাবে 3200 মিটাৰ আৰু মহিলাৰ বাবে 1600 মিটাৰ দৌৰ থাকিব এই শাৰীৰিক পৰীক্ষাত যেহেতু আমি ইতিমধ্যে উল্লেখ কৰিছো গুৱাহাটী তেজপুৰ গোলাঘাট লগতে বৰাক উপত্যকাটো আজি শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হৈছে গতিকে আমি পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে পৰিৱেশ দেখুৱাব বিচাৰিম উপস্থিত আছে আমাৰ সৈতে রূপম দলৈ আছে লগতে তেজপুৰৰ পৰা অর্ণব আমাৰ সৈতে আছে গতিকে আমি দুইটা প্ৰান্তলৈ যাব বিচাৰিম প্ৰথমে মই রূপম দলৈ আপোনাৰ ওচৰলৈ আহিছো রূপম দলৈ কেনে ধৰণৰ পৰিবেশ লগতে চাকৰি প্ৰত্যাশীসকলৰ আজি কেনে ধৰণৰ প্ৰতিক্ৰিয়া নিশ্চয়কৈ আইসংফা আপুনি ইতিমধ্যে উল্লেখ কৰিছে 5,563টা পদৰ বাবে যি আবেদন দাখিল কৰা আবেদন লৈছিলে অসম আৰক্ষী আৰু তাৰে আজি শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হৈছে অসমৰ বিভিন্ন প্ৰান্তত বিশেষকৈ এই যিসমূহ আচলতে আৰক্ষীৰ চাউনি আছে সেই আৰক্ষীৰ বাহিনীৰ চাউনিসমূহত এই পৰীক্ষাসমূহ অনুষ্ঠিত হৈছে আৰু আমি যিহেতু এইখিনি মুহূৰ্তত ফোৰ্ট এপিবিয়ানত আছো ফোৰ্ট এপিবিয়ানতো এই পৰীক্ষা অনুষ্ঠিত হৈছে আমি ভিতৰলৈ প্ৰৱেশ কৰাত তেওঁলোকে অনুমতি দিয়া নাই কিন্তু বাহিৰৰ পৰা আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিছোঁ বাহিৰত দেখিবলৈ পোৱা গৈছে যিসকল ফেমিলিৰ যিসকল লোক আহিছে তেওঁলোকে অপেক্ষা কৰি আছে তেওঁলোকৰ যিসমূহ কেণ্ডিডেট আছে সেই কেণ্ডিডেটসমূহ ভিতৰত প্ৰৱেশ কৰিছে আৰু তেওঁলোকে শাৰীৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছে আজিৰ এই যি পৰীক্ষা এই পৰীক্ষাত বিশেষকৈ দৌৰ যি 3200 মিটাৰ দৌৰ সেই 3200 মিটাৰ পুৰুষৰ বাবে আৰু 1600 মিটাৰ মহিলাৰ বাবে কাৰণ মহিলা আৰু পুৰুষ উভয়ে আচলতে এই যি পদ এই পদত তেওঁলোকে আবেদন কৰিছিল আৰু সেই পৰীক্ষা ইতিমধ্যে ভিতৰত চলি আছে যদিহে আজি সেই প্ৰথম যিহেতু দৌৰ যি দৌৰ যি লোৱা হয় সেই দৌৰৰ পাছত অন্যান্য কিছু পৰীক্ষা আছে অৰ্থাৎ শাৰীৰিক পৰীক্ষা অন্যান্য আছে লং জাম্প হাই জাম্প আৰু ফিজিকেল টেষ্ট সেইসমূহ তেওঁলোকক লোৱা হ'ব আৰু সেইসমূহ লোৱাৰ পিছত আজিয়ে তেওঁলোকক ৰিজাল্ট অৰ্থাৎ ফলাফল আজিয়ে দিয়া হ'ব গতিকে অপেক্ষা যিসকল বা ভিতৰৰ পৰা একাংশ ওলাই আহিছে আৰু ওলাই আহি এইখিনি মুহূৰ্তত তেওঁলোকে ইয়াত অপেক্ষা কৰি আছে আমি যদি সম্ভৱ হয় কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ তেওঁলোকে প্ৰত্যাশা বিভিন্ন বহু দিনৰ পৰাই তেওঁলোকে প্ৰত্যাশা কৰি আছে যে তেওঁলোকৰ চাকৰি হ'ব বা তেওঁলোকে আশা কৰিছে বিশেষকৈ এটেণ্ডেণ্টসকল আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আপুনি আপুনি ক'ৰ পৰা আহিছে মই নাৰেঙ্গীৰ পৰা আহিছোঁ আপোনাক কোনে দিছে মোৰ ল'ৰাই দিছে কেনেকুৱা আশা কৰিছে এটাতো চাই লওঁ এনেতো বহিৰা কৰিছে গতিকে কি হয় কিমান দিনৰ পৰা অনুশীলন কৰি আছিলে আপোনাৰ ল'ৰাই এনে কৰিছে ছমান আগৰ পৰা নিশ্চয়কৈ বহুদিন ধৰি যিসকল প্ৰাৰ্থী সেই প্ৰাৰ্থীসকলে অনুশীলন কৰি আছিল আৰু আজি তেওঁলোকে পৰীক্ষা দিবলৈ আহিছে মই আৰু এগৰাকী আছে আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ আপোনাক কোনে দিছে আমাৰ ভাইটি আহিছে মোৰ কেনেকুৱা কিমান দিনৰ পৰা অনুশীলন কৰিছে অনুশীলন মোটামুটি আজি 3 মাহৰ পৰা কৰি আছে 3 মাহৰ আশা কৰিছেনে পাছ কৰিব পাছ কৰিব আশা আছে